নমস্কার, মই শ্রী করিশ্মা নাথ মহিলা পথ। আপনালক আজি বিশেষ একটা কারণে ভিডিওটি বনাব লগা হল, যেহেতু পরহিপা সামাজিক মাধ্যমত এটি ভিডিও মানে বহুখিনি চর্চা হয়ে আছে। যেহেতু সামাজিক মাধ্যমত কোয়া হয়েছে যে মানে সাংবাদিক এজনক মই মঞ্চরপরা মানে বাহির করে দিছো তেনেকে কৈছে। সচরাচর কথাটা হল কি, আমার সেদিনাখানে পরহি বঙাইগাঁওর বৈতামারীর নাম আছিল, যেহেতু যথেষ্টখানি জনসমুদ্র হয়েছে আমার, অলপ যাইপথে যথেষ্টখানি দূর আছে, যাইপথে অলপমান দেরি হল, সেইভাবে তেওঁলোকে যার ঘর আমার মানে প্রথমতে বহিব দিলে, তেওঁলোকৰ ঘরত সামাজিক মাধ্যমৰ মানুহকেইজন গল। গৈ থাকার পিছত তেওঁলোকে কলে যে করিশ্মা তোমার তো আমি ইন্টারভিউ লোক। মো কলো ঠিক আছে, হব, আপনাদের সকালে ইন্টারভিউ লোক, যেহেতু আমারও দেরি হয়েছে, মানুষখিনি রখি আছে। তেওঁলোকে কলে ঠিক আছে, হব, এনেকে কয় আপনার তিন মিনিটমানের একটা বাইট এটা ললে। তারপর তেওঁলোকে কলে যে আমি নামৰ মাজতো তোমার অলপ বাইট লম। মো কলো ঠিক আছে, আপনাদের নামৰ মাজতো হলেও লৈ লব পাৰিব। তারপর তেওঁলোকে ধুনিয়াকে কথা বতরা পাতি আপনার নামৰ মাজতো ভিডিও করে আছিল। সচরাচর মই প্রথমতে সেইদিনাখানে মহাভারত কর্ণর জন্ম নামটি প্রথমতে পরিবেশন করেছিল, যেহেতু কর্ণ জন্মর নামটি যেতিয়া মাক মানে মাক কুন্তি দেবী কর্ণ কাষত যায়, তেতিয়া কর্ণই মানে মাকক কৈছিলে যে মই চিনি নাপাও, কোন কোন কুন্তি দেবী, ইয়াৰ পৰা ওলাই যা ওলাই যা ওলাই যা, মানে তেনেকুৱাকৈ মানে খঙত কৈছে, যিহেতু কর্ণ এজন বীর আছিলে, গতিকে তেওঁক মানে ওলাই যাব দিয়া মানে এক্টিংটো মই সচৰাচৰ যিহেতু আপোনাৰ এন বি নিউজৰ ধনমণি ধনবিৰি সূত্ৰধাৰ, তেওঁ সাংবাদিক হয় এন বি নিউজৰ, গতিকে তেওঁ সেই মানে মঞ্চখনত উঠি ভিডিঅ'টো কৰি আছিলে, আৰু ইফালেও সাংবাদিক আছিলে, যিহেতু তেওঁ ওচৰৰ পৰা ভিডিঅ'টো কৰি আছিলে, সেইবাবে মই তেওঁক মানে ৰাইজক স্পষ্টভাৱে মানে দেখুৱাবলৈ মানে তেওঁক মানে দেখুৱাই এনেকৈ কৈছিলোঁ। কিন্তু দাদাজনেও অলপ মানে যিহেতু তেওঁ গম নাপায় ভালকৈ, অলপ মানে মানে কি ক'লে কি নক'লে তেনেকুৱা হ'ল। তাৰপিছত মই সচৰাচৰ পিছৰ নামখিনি গাই গ'লোঁ আৰু সেইটো প্ৰব্লেম নাই, কিন্তু তাতে উপস্থিত থকা সাংবাদিক কেইজন মানে মানে নিউজটো বেয়া মানে বেয়াকৈ বজাই দিলে যে সাংবাদিকজনক মই তাৰ পৰা মঞ্চৰ পৰা মানে উলিয়াই দিছোঁ বা বাহিৰ কৰিছোঁ, মানে ইয়াৰ পৰা মানে দুৰ্ব্যৱহাৰ কৰি উলিয়াই দিয়া বুলি তেনেকৈ ক'লে। এতিয়া আপোনালোকে চাওক, যিকেইজন মানে সামাজিক মাধ্যমৰ সাংবাদিকৰ কাৰণে আজি মই যথেষ্টখিনি ৰাইজৰ মাজত পৰিচিত হৈছোঁ, কাৰণ মই ক'ব গ'লে সামাজিক মাধ্যমৰ জৰিয়তে যথেষ্টখিনি ৰাইজৰ মাজত পৰিচিত হৈছোঁ আৰু ৰাইজে ইমানখিনি মৰম দিছে, গতিকে মোৰ এই সামাজিক মাধ্যমৰ সাংবাদিকক বেয়াকৈ ক'বলৈ মোৰ একো মানে প্ৰয়োজন নাই বুলি মই ভাবোঁ, কাৰণ তেওঁলোকে ইমান ধুনীয়াকৈ তেওঁলোকে ভিডিঅ' বনাইছে আৰু মই একো কোৱা নাই। আৰু যদি আপোনালোকে যদি সেই যিজন ব্যক্তিক কোৱা বুলি কৈছিলে, অৰ্থাৎ এন বি নিউজৰ ধনবিৰি সূত্ৰধাৰ, তেওঁৰ লগত মই কথাও পাতিছোঁ আৰু তেওঁ ধুনীয়াকৈ আমাৰ বিষয়ে ইনষ্টাগ্ৰামত পোষ্টো কৰিছিলে, আৰু যদি মই তেওঁক বেয়া ব্যৱহাৰ কৰিলোঁ হয়তো চাগে তেওঁ তেনেকুৱাকৈ নকৰিলে হয়। যদি আপোনালোকে এতিয়াও বিচাৰে হয়তো তেওঁ সেইখিনি কথা অৱগত কৰিব যে মই তেওঁক বেয়াকৈ কোৱা নাই, কিন্তু সামাজিক মাধ্যমত এনেকুৱাকৈ মানে আপোনাৰ এইটো প্ৰচাৰ কৰি আছে যে মানে তেনেকুৱা ওলাই দিছে, যিহেতু অকল মোৰে নহয় সেই সাংবাদিক তথা দাদাজনৰো অলপ প্ৰব্লেম হৈছে, যিহেতু তেওঁকো দুৰ্ব্যৱহাৰ কৰা বুলি কৈছে আৰু মানুহবিলাকে তেওঁকো সুধি আছে মোকো সুধি আছে, গতিকে মইতো স্পষ্টভাৱে জনাওঁ যে মই এইটো তেওঁ একেবাৰে কোৱা নাই, আৰু যদি মই ক'লো হয় তেতিয়াহ'লে হয়তো চাগে তেওঁ মোক কিবা বেয়া ব্যৱহাৰ কৰিলে হয়। আৰু তাতে যিমান জনসমুদ্ৰ আছে বৈতামাৰীত আপোনালোকে তেওঁলোকক সুধিলেও গম পাব যে এইটো মই তেওঁ ওলাই দিছিলোঁ নে, তেওঁ কিন্তু পিছতো ভিডিঅ'খিনি কৰি আছিলে, কিন্তু সামাজিক মাধ্যমত যিজন আপোনাৰ সাংবাদিকে এই ভিডিঅ'টো মানে প্ৰচাৰ কৰি দিলে তেওঁ কিন্তু পিছৰ ভিডিঅ'খিনি নিদিলে। যদি আপোনালোকৰ যদি মই যদি সচৰাচৰ তেওঁক বাহিৰ কৰি দিছিলোঁ, তেতিয়াহ'লে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টি সামাজিক মাধ্যমত প্ৰচাৰ কৰক যে কৰিশ্মাই তেনেকৈ মানে সাংবাদিকক দুৰ্ব্যৱহাৰ কৰি মঞ্চৰ পৰা ওলাই দিছে, সেইটো আপোনালোকে স্পষ্টভাৱে আপোনালোকে আপোনাৰ বেছি নহয় আপোনাৰ 2 মিনিট বা 3 মিনিটৰ ভিডিঅ'টি আপোনালোকে পিছৰখিনি আপোনালোকে প্ৰচাৰ কৰক, তেতিয়াহ'লে হয়তো চাগে মই যদি ব্যৱহাৰ কৰিছোঁ তেতিয়াহ'লে মই নিজে মানি ল'ম। আৰু মই এইটোও মোৰ বিশ্বাস আছে যে তেওঁলোকে ইমানখিনি কৰিব নালাগে, কাৰণ যিহেতু টি আৰ পিৰ কাৰণে যিটো কৰিব নালাগে, কাৰণ আপোনালোকেও চাওক যিটো শুদ্ধ হয় সেইটো প্ৰচাৰ কৰিব লাগে, গতিকে মই ভাবোঁ
আপনাদেরকে জেনেদরে এটো মানে বেয়াকে প্রচার কৰি আছে তেওকো মানসিক অশান্তি নি দিব আৰু মুকুনি দিব আৰু আহ্বান জনাইছো যদি আপনাদেরকে হে ভিডিওটো পিছৰ খিনি আছে তেতিয়া হলে হেখিনি পিছৰ খিনি প্রচার কৰিব আৰু যদি আপনাদক লাগে তেতিয়া হলে মই এনবি নিউজৰ যিজন সাংবাদিকক কোৱা বুলি কৈছিল তেওঁৰ মতামত আপনাদকৰ মাছত আগবঢ়াম ধন্যবাদ